Ranli. Hi. অভিনেতা অঞ্জল বৰুৱা আৰু সংগীত শিল্পী লীলা কৃষ্ণ বৰুৱাৰ যুটীয়া প্ৰচেষ্টাত গঢ় লৈ উঠা অসমৰ অন্যতম সাংস্কৃতিক অনুষ্ঠান ৰানলিৰ এয়া দ্বিতীয় নিবেদন। No, ঠিক তেনেকুৱা কথা নহয় এই তেনেকুৱা কথা নহয় হ্যাঁ
এনেকুৱা কথা নহয় থানালৈ মানুহ আলহী খাবলৈ নাহে নহয় এনেকুৱা কথাবোৰৰ বাবে আহে পিনাকী চৰিত্ৰ আছিলে প্ৰাঞ্জল বৰুৱা আৰু চন্দ্ৰৰ চৰিত্ৰ আছিলে বিকাশ কলিতা মই আগতেই কৈছোঁ এই আমাৰ নাটকখনি ডাক্তৰ ধ্ৰুৱজ্যোতি বৰাৰ উপন্যাস কালান্তৰ গদ্যৰ একাংশ কাহিনীৰ ওপৰত ৰচনা আৰু এই নাটকখনি আমি পুনৰবাৰ কওঁ আমি সঁচাকৈ আকৌ সৌভাগ্যৱান যে এই চৰ নাটকখনিৰে যিয়ে নাট্য ৰচনা কৰিছে তেখেত আমাৰ মাজত আহি উপস্থিত হৈছেহি আৰু তেখেতে আমাৰ পৰিচালনৰ লগতে সংগীতৰ দায়িত্ব কৰিছে তেখেত হৈছে মৃগ তালুকদাৰ আৰু চিন্তা গুৱাহাটীৰ পৰা আহি ইমান সময় দি আমাক ইমানখিনি সহায় কৰিলে তাৰ বাবে অশেষ ধন্যবাদ লগত আছে আমাৰ সহযোগী প্ৰযোজনা কেইজনমান আছে বিপ্লৱ বৰুৱা মই বিপ্লৱকো মঞ্চ বিচাৰিছোঁ সংগীত সহযোগী আছে ভাস্কৰ লংকৰ ভাস্কৰ নিজৰ নাই আচলতে তেখেত মিডিয়াৰ লগত জড়িত তেখেতে নিউজৰ লগত জনবাসী তেজপুৰলৈ গৈছে সেইবাবে তেখেত আজি উপস্থিত থাকিব পাৰিলে ইয়াৰ লগতে আছে ৰূপসজ্জাত তিলক নাথ Thank you.